Hello, my dear guys. Very good evening to all of you. My name is Hussain Mohammed Yahya and I am from Koprasar. Ki khobor bhalne? Nichoy bhal. Kiyono moi hodai kamona koru apnaloke bhalei thakibo boli. It's good to be good and every day I use that. God make everyone well. Jikino hok aji moi eta topic loi alochona korim aru ei topic to hoise how to control your bad situation aru ei bikhoye jodi moi solution dibo jao tena hole pun prothomote mukti nita topic lobo lagibo aru ei tinita topic or oporote apunar mind to control koribo paribo aru beya paristhiti bor apuni nije control koribo paribo jikino kami sai lo he tinita topic ki asil প্রথম টু হল নিজর কামত সদায় ব্যস্ত থাকক মই কব বিচাৰিছো যে আপুনি নিজর কামত ব্যস্ত থাকক আপোনাৰ যেটো ড্ৰিম আপোনাৰ যেটো হপন হেটো লৈ আপুনি ব্যস্ত থাকক সমাজত কি হৈছে সমাজখন ভাল বেয়া এবিলাক নে দেখি আপুনি নিজর কামত ব্যস্ত থাকক তেতিয়া আপোনাৰ মাইণ্ডটো কন্ট্ৰল কৰিব পাৰিব আৰু তেতিয়াহে আপুনি বেয়া পৰিস্থিতিৰ পৰা আপুনি হাত হাৰিব পাৰিব হে কাৰণে মই কৈছো আপোনাৰ নিজর কামত আপুনি ব্যস্ত হৈ যাওক তেতিয়া আপোনাৰ মনলৈ নাহে বেয়া থিংকিং বৰ্ড আৰু দ্বিতীয়টো হৈছে সকলো মানুহৰ চিন্তাধাৰা একেই নহয় এই কথাটো আপুনি মনত ৰাখিব যে সকলো মানুহৰ চিন্তাধাৰা একেই নহয় যদি চিন্তাধাৰা একেই হলেতেন তেনেহলে পৃথিৱীখন কেতিয়াও নচলে এই ক্ষেত্ৰত যদি মই সলুচন বিচাৰি যাওঁ তেনেহলে মই ক'ব বিচাৰিছো যে সকলো সময়তে দেখিব যে মানুহে আপোনাৰ নেগেটিভটো দেখিব কেতিয়াও আপোনাৰ পজিটিভ ছাইডটো কেতিয়াও নেদেখে এটা কথা আছে যে আপুনি সদায় সকলো সময়তে মানুহৰ পজিটিভ ছাইডটো দেখিব সদায় নেগেটিভ ছাইডটো নেদেখিব আপুনি ভাবিছে কিন্তু মানুহৰ চিন্তাধাৰা আপোনাৰ নিচিনা নহয় মই ক'ব বিচাৰিছো মানুহে দেখিব সদায় আপোনাৰ কি নেগেটিভ ছাইডটো দেখিব আপোনাৰ কোনটো বেয়া গুণ আছে সেইটোৱে চকুলৈ চাব সেইকাৰণে সদায় মনত ৰাখিব যে সকলোৰে মানুহৰ থিংকিংটো একেই নহয় সেয়ে হয়তো মানুহবোৰ কি আপোনাৰ বেয়া ছাইডটো দেখি আছে আপোনাৰ পজিটিভ ছাইডটো দেখা নাই সেইকাৰণে আপুনি সদায় মনত ৰাখিব যে মানুহ সদায় সমান নহয় এই চাৰিটা আঙুলি সমান নহয় সেইকাৰণে আমাক সদায় ভাবিব লাগিব যে সকলোৰে চিন্তাধাৰা একে নহয় সেইকাৰণে মই এনেকৈ চলিব লাগিব কিছুমানে বেয়া পাইছে কিছুমানে ভাল পাইছে ইটছ নট মাই মেটাৰ আপোনাৰ কাম আপুনি কৰি যাওক তেতিয়া আপুনি দেখিব আপোনাৰ মনলৈ বেয়া থিংকিং বেয়া পজিটিভ ছাইডবোৰ আপোনাৰ মনলৈ কেতিয়াও নাহে এণ্ড নাম্বাৰ থ্ৰী বি পজিটিভ সদায় পজিটিভ ছাইডটো দেখিব নেগেটিভ ছাইডটো কেতিয়াও নেদেখিব মই ক'ব বিচাৰিছোঁ যে যিকোনো বস্তুৰ মেৰিট ডিমেৰিট দুটাই থাকে আৰু তাৰ ভিতৰত আপোনাক বাছি ল'ব লাগিব যে পজিটিভ ছাইডটো কোনটো সেইকাৰণে মই কৈছোঁ যে সকলোমতে পজিটিভ ছাইডটো দেখিব তেতিয়াহে আমাৰ মাইণ্ডটো কণ্ট্ৰল কৰিব আমাৰ বেয়া ছিচুৱেশ্যনলৈ সেয়ে মই কৈছোঁ আপোনাৰ দৈনন্দিন জীৱনত যদি বেয়া পৰিস্থিতি আহে তেনেহ'লে আপুনি এই তিনিটা টপিকৰ ওপৰত আপুনি ফ'কাচ কৰিব আৰু দেখিব যে আপোনাৰ মাইণ্ডটো ক্লিয়াৰ হৈ যাব আৰু ইয়াৰ নহয় সকলো সময়তে পজিটিভ ছাইডটো আপুনি বিচাৰি পাব আৰু দেখিব যে নেগেটিভ থিংকিংবোৰ আপোনাৰ মনলৈ কেতিয়াও নাহে যিকি নহওক মই সকলোৰে মংগল কামনা কৰি মই ইয়াতে বিদায় লৈছোঁ